नमस्कार छात्र छात्री आम आज भिडिओ जरिए तुम लोग चतुर्थ श्रेणी आम और आमार परिवेश नाम किताब पाठ नम्बर सात जीव और परिवेश नाम पाठी आलोचना कर भिडिओटर जरिए आलोचना आगे परिवेश बुलिले आमार चारिओफाले थका वायु पानी माटि उद्भिद प्राणी आदि सकलोके बुझाय वायु पानी माटि उद्भिद आदि अबिहने आमि जियाय थाकिब नोवारो परिवेशत उद्भिदे तार निजर खाद्य निजे प्रस्तुत करि ल'ब पारे आनहाते प्राणी समूहे निजर खाद्यर कारण उद्भिद बा अन्य प्राणीर ऊपर निर्भर करिबलगिया हय उद्भिदे निजे निजर खाद्य प्रस्तुत करिब पारे गतिके उद्भिदे खाद्यर कारण कारो ऊर निर्भर करिबलगिया नहय किन्तु प्राणी समूहे खाद्यर कारण उद्भिदर ऊपर निर्भर करिबलगिया हय उदाहरण स्वरूपे तुमालोके तुमालोकर स्कूलर ফিলখনত দেখিবা ঘৰৰ ঘাঁহনিডৰাত দেখিবা আমাৰ ইয়াত এটা ছবি দিছে এই ছবিটোলৈ মন কৰা এই ছবিটোত দিছে ঘাঁহনি এজোপা কাষত এটা ফৰিং দিছে ফৰিংটোৰ কাষত এটা ভেকুলী দিছে ভেকুলীটোৰ কাষত এডাল হাঁপ আছে হাঁপটোৰ কাষত এটা চিলনি আছে এটা ই কি বুজাইছে ই বুজাইছে যে এই ফৰিংটোৱে খাদ্যৰ কাৰণে উদ্ভিদজোপা পাত খাইছে এই উদ্ভিদজোপা খাইছে তিনো খাৰ পাত খাইছে আৰু ফৰিংটো ভেকুলিয়ে খাইছে ভেকুলিটো কি খাইছে বাৰু ভেকুলিটো হাপে খাইছে আৰু হাপডাল চিলনিয়ে খাইছে এতিয়া ইয়াৰ পৰা বুজি চোৱাছো যে পৰোক্ষভাৱে চিলনিটোৱে খাদ্যৰ কাৰণে উদ্ভিদৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হোৱা নাইনে বাৰু যদি ফৰিংটোৱে উদ্ভিদ নাখালেহেঁতেন ভেকুলিটোৱে কি খালেহেঁতেন ভেকুলিটোৱে খাব নাপালেহেঁতেন অৰ্থাৎ ফৰিংটোৱে উদ্ভিদ খাই জীয়াই আছে আৰু ফৰিংটো ভেকুলিয়ে খাই জীয়াই আছে গতিকে ভেকুলিয়েতো খাদ্যৰ কাৰণে উদ্ভিদৰ ওপৰত নিৰ্ভৰ কৰিছে ভেকুলিটোক হাপে খাইছে হাপেও উদ্ভিদৰ ওপৰতে নিৰ্ভৰ কৰিছে খাদ্যৰ কাৰণে আৰু হাপডাক চিলনিয়ে খাইছে পৰোক্ষভাৱে চিলনিয়েও উদ্ভিদৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হৈছে নিজৰ খাদ্যৰ কাৰণে এনেকে আমাৰ খাদ্যৰ প্ৰক্ৰিয়াটা চলি থাকে এই ছবিখন লৈছো এই ছবিখনত আমি দেখিছো হৰিণাই ঘাঁহ খায় আকৌ হৰিণা বাঘে খায় ইয়াৰ পৰা আমি ইয়াকে বুজিছো যে হৰিণা তৃণভোজী প্ৰাণী তৃণভোজী প্ৰাণী হৰিণাই সেউজীয়া উদ্ভিদ খায় আৰু তৃণভোজী প্ৰাণী হৰিণা মাংসভোজী প্ৰাণী বাঘে খায় এই প্ৰক্ৰিয়াটোক কোৱা হয় খাদ্য শৃংখল বুলি অৰ্থাৎ এটা প্ৰাণীয়ে খাদ্যৰ কাৰণে আন এটা প্ৰাণীৰ ওপৰত নিৰ্ভৰ কৰা এই প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয় খাদ্য শৃংখল বুলি কোৱা হয় কোনো এখন ঠাই যদি তৃণভোজী প্ৰাণীৰ সংখ্যা বাঢ়ি যায় তেতিয়াহ'লে সেই ঠাইখনত সেউজীয়া উদ্ভিদ বা গছ গছনিৰ সংখ্যা কমি যাব যদি সেই একেখন ঠাইত মাংসভোজী প্ৰাণীয়ে তৃণভোজী প্ৰাণীসমূহক খায় তেতিয়া উদ্ভিদসমূহ বা সেউজীয়া গছ গছনিসমূহ নোহোৱা হোৱাৰ পৰা ৰক্ষা পাব অৰ্থাৎ পৰিৱেশত সমতা স্থাপন হ'ব ইয়াৰ কাৰণে আমাৰ পৰিৱেশত খাদ্য শৃংখলৰ প্ৰয়োজন ভাবি চোৱাচোন যদি এন্দুৰৰ সংখ্যা বাঢ়ি যায় তেতিয়া কি হ'ব আৰু যদি সাপৰ সংখ্যা কমি যায় তেতিয়া কি হ'ব যদি এন্দুৰৰ সংখ্যা বাঢ়ি যায় তেতিয়া পথাৰত শস্য সংখ্যা কমি যাব আৰু সাপৰ সংখ্যা কমি গ'লে এন্দুৰৰ সংখ্যা ভেকুলীৰ সংখ্যা বাঢ়ি যাব ভেকুলী কোনো সাপে ভেকুলী খাব হাপক আকৌ চিলনিয়ে খাব এনেকে আমাৰ পৰিৱেশৰ যিটো খাদ্য শৃংখল এই খাদ্য শৃংখলটো চলি থাকিলে আমাৰ পৰিৱেশৰ সমতা ৰক্ষা হ'ব অৰ্থাৎ
পরিবেশর এই প্রাণী সমূহে পরিবেশর সমতা রক্ষা করা সহায় করে। এতিয়া এই ছবি কেইখন লৈছো, এই ছবি কেইখনত কি দেখিছা তাক খালি ঘৰত লিখিব লাগে। আমি ছবি কেইখনৰ প্ৰথম ছবিখনত দেখিছো যে এজন মানুহে গৰুৰে হাল বাই আছে। ইয়াৰ পৰা আমি বুজিব পাৰিছো যে গৰুৱে আমাক হাল বোৱা কাৰ্যত সহায় কৰে। দ্বিতীয় ছবিখনত দেখিছো এজন মানুহে ঘোঁৰাৰে গাড়ী চলাই আছে, অৰ্থাৎ ইয়াৰ পৰা আমি বুজিব পাৰোঁ যে ঘোঁৰাই আমাক গাড়ী চলা কাৰ্যত সহায় কৰে। তৃতীয় ছবিখনত দেখিছো মহিলা এগৰাকীয়ে গাই খীৰাই আছে, অৰ্থাৎ ইয়াৰ পৰা আমি বুজিব পাৰিছো যে গাইবোৰে আমাক গাখীৰ দিয়ে। যে প্ৰাণীসমূহে বিভিন্ন কামত আমাক সহায় কৰে, প্ৰাণীসমূহে আমাক খাদ্যত সহায় কৰাৰ উপৰিও বিভিন্ন ঘৰুৱা কামতো সহায় কৰে। ইয়াৰ পৰা আমি বুজিব পাৰিছো যে জীৱকুলৰ প্ৰাণীসমূহে পৰিৱেশত থাকি আমাক খাদ্যৰ উপৰিও বিভিন্ন কামত সহায় কৰে। এই ছবিখনত থকা প্ৰাণীসমূহে আমাক কিদৰে সহায় কৰে, এই ছবিসমূহত থকা প্ৰাণীসমূহে আমি দেখিছোঁ এইফালে গৰু আছে, এইফালে গাই গৰু, এইফালে এটা ম'হ আছে। গাই গৰু আৰু ম'হে আমাক গাখীৰ দিয়ে, ইয়াৰ উপৰি ম'হে গাড়ী টনাৰ কাৰ্যটো আমাক সহায় কৰিব পাৰে। হাঁহ আৰু কুকুৰাই আমাক কণী দিয়ে, লগে লগে ইয়াৰ পৰা আমি মাংসও পাওঁ। ছাগলীৰ পৰাও আমি গাখীৰ আৰু মাংস দুয়োটাই পাওঁ। আগৰ দিনত গাড়ী মটৰৰ সংখ্যা তেনেই কম আছিল, গতিকে আমি মানুহে এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ গৰু গাড়ী, ঘোঁৰা গাড়ী, ঘোঁৰা আদি ব্যৱহাৰ কৰিছিলোঁ। গতিকে আমাক সেই সময়ত গৰু বা ঘোঁৰাই আমাক যাতায়াতৰ কাৰণে সুবিধা প্ৰদান কৰিছিল। ইয়াৰ উপৰি অৰণ্যত বা হাবিত ডাঙৰ ডাঙৰ গছ কটা কামত, ডাঙৰ ডাঙৰ গছৰ কুণ্ডাবিলাক দাঙি অনাৰ ক্ষেত্ৰত হাতীয়ে আমাক সহায় কৰিছিল। ইয়াৰ উপৰি ঘৰ পহৰা দিবৰ বাবে আমি কুকুৰ পোহোঁ। ঘৰত নিগনি আদি বেছি হ'লে আমি মেকুৰী পোহোঁ। এনেদৰে বিভিন্ন প্ৰাণীৰ পৰা, যিবোৰ প্ৰাণীৰ পৰা আমি উপকাৰ পাওঁ তাক আমি যত্ন সহকাৰে ঘৰত পুহি ৰাখোঁ। মইনা, ভাটৌ, শালিকা আদি চৰাইবিলাকো আমি পোহোঁ, কিয় সেইবিলাকে ধুনীয়াকৈ মাত মাতিব পাৰে কাৰণে আমি তাক পুহি ৰাখোঁ। এতিয়া মাছ কিয় পোহে তোমালোকে জানানে? মাছ এইকাৰণে পোহে, মাছ আমাৰ খাদ্য, আমি মাছক খাদ্য হিচাপে ব্যৱহাৰ কৰোঁ। গতিকে আমি পুখুৰীত মাছ পোহোঁ আৰু সেই মাছ মাৰি আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ। মানুহেও এই প্ৰাণীসমূহৰ আদৰ যত্ন ল'ব লাগে। কেনেকৈ আদৰ যত্ন ল'ব লাগে? এওঁলোকক থাকিবলৈ বা জিৰাবলৈ ঘৰ সাজি দিব লাগে। এই প্ৰাণীসমূহক বা পোহনীয়া প্ৰাণীসমূহক চাফ চিকুণ কৰি ৰাখিব লাগে। তৃতীয়তে এওঁলোকক সময়মতে আহাৰৰ যোগান ধৰিব লাগে। বেমাৰ হ'লে এওঁলোকক পশু চিকিৎসালয়লৈ লৈ যাব লাগে। বিভিন্ন বেমাৰৰ পৰা ৰক্ষা পাবলৈ চিতা দিয়াৰ ব্যৱস্থা কৰিব লাগে। পোহনীয়া প্ৰাণীবোৰে মানুহৰ পৰা এনে আদৰ সাদৰ পালে তেওঁলোকে নিজকে সুৰক্ষিত অনুভৱ কৰে। এতিয়া আহা আমি এই পাঠটিৰ অনুশীলনীত থকা প্ৰশ্নসমূহ আলোচনা কৰোঁ। প্ৰথম প্ৰশ্ন দিছে উত্তৰ লিখা, কিহৰ বাবে এটা জীৱই আন এটা জীৱৰ ওপৰত নিৰ্ভৰ কৰে? ইয়াৰ উত্তৰত হ'ব, আহাৰৰ বাবে এটা জীৱই আন এটা জীৱৰ ওপৰত নিৰ্ভৰ কৰে। ইয়াৰ পিছৰ প্ৰশ্ন, পোহনীয়া প্ৰাণীবোৰক আমি কিয় যত্ন ল'ব লাগে? ইয়াৰ উত্তৰত হ'ব, পোহনীয়া প্ৰাণীসমূহে আহাৰ আৰু সুৰক্ষাৰ বাবে মানুহৰ ওপৰত নিৰ্ভৰ কৰে, সেইবাবে আমি এই প্ৰাণীসমূহক মৰম আৰু যত্ন ল'ব লাগে। ইয়াৰ পিছৰ প্ৰশ্ন, কোন কোন প্ৰাণীৰ পৰা কি কি খাদ্য পাওঁ? ইয়াৰ উত্তৰত হ'ব, গৰু ম'হৰ পৰা আমি গাখীৰ পাওঁ, হাঁহ কুকুৰাৰ পৰা কণী আৰু মাংস পাওঁ, ছাগলীৰ পৰা গাখীৰ আৰু মাংস পাওঁ। ইয়াৰ পিছৰ প্ৰশ্ন, খাদ্য শৃংখল বুলিলে কি বুজা? ইয়াৰ উত্তৰত হ'ব,
খাদ্যর বাবে প্রাণী সমূহে এটাই আনটোর উপর নির্ভর করা প্রক্রিয়াটকে খাদ্য শৃঙ্খল বলে কোয়া হয়। ইয়ার পিছর প্রশ্ন, গাখীরের পরা তৈয়ার করা দুবিধ আহারের নাম লিখা। ইয়ার উত্তর হব ঘিউ আর মাখন। ইয়ার পিছর প্রশ্ন দিছে কেটামান জীবর নাম, এই জীব সমূহর কোনে কাক খায় তার এটা খাদ্য শৃঙ্খল সাজিব লাগে, বা খাদ্যর কারণে কোনে কার উপর নির্ভর করে তার খাদ্য শৃঙ্খল তৈয়ার করিব লাগে। প্রথমটো দিছে গরু ঘা বাঘ, দ্বিতীয় দিছে গছর পাত ভেকুলি ফড়ি, তৃতীয়টো দিছে শিয়াল কেঁচু হা, চতুর্থ দিছে সাপ এন্দুর চিলনি। এতিয়া প্রথমটো হব গরুয়ে ঘা খায়, গরুক বাঘে খায়। দ্বিতীয়টো হব ফড়িঙে গছর পাত খায়, ফড়িঙক ভেকুলিয়ে খায়। তৃতীয়টো হব হাঁহে কেঁচু খায় আর হাঁহক শিয়ালে খায়। চতুর্থটো হব সাপে এন্দুর খায় আর সাপক চিলনিয়ে খায়। এতিয়া খালি ঠাই পূৰ কৰিব লাগে। প্ৰথমটো দিছে বায়ু পানি মাটি উদ্ভিদ আৰু প্ৰাণীক লৈ আমাৰ দেশ গঠিত হৈছে, কি গঠিত হৈছে, পৰিৱেশ গঠিত হৈছে। দ্বিতীয়টো দিছে উদ্ভিদে দেশৰ বাবে আনৰ ওপৰত নিৰ্ভৰ কৰিব নালাগে, কিহৰ বাবে, আহাৰৰ বাবে। তৃতীয়টো দিছে ফৰিঙে সৰু সৰু দেশ খায়, কি খায়, গছৰ পাত খায়। চতুর্থ দিছে পোহনীয়া প্রাণীক আমি দেশ লব লাগে, কি লব লাগে, মরম আর যত্ন লব লাগে। হাতিয়ে হাবিত দেশ কড়িয়ায়, হাতিয়ে হাবিত কি কড়িয়ায়, ডাঙর আর গধুর কাঠ কড়িয়ায়। এইবার এই বাক্য সমূহর পৰা শুদ্ধ উত্তরটো বাছি উলিয়াব লাগে। প্রাণীয়ে নে উদ্ভিদে নিজের আহার নিজে তৈয়ার করে, উদ্ভিদে খাদ্যর নে বাসস্থানের বাবে এটা প্রাণীয়ে আন এটা প্রাণীর উপর নির্ভর করে, খাদ্যর বাবে। প্রাণীবরে পরিবেশের সমতা নে ক্ষমতা রক্ষা করে, সমতা রক্ষা করে। বেমারের পরা রক্ষা পাবলৈ পোহনীয়া প্রাণীক প্রতিষেধক বেজি দিব লাগে নে নেলাগে, লাগে। এইবার ক অংশর লগত খ অংশ মিলাই লিখা। তৃণভোজী প্রাণীক মাংসভোজী প্রাণীয়ে খায়, প্রাণীবরে পরিবেশের সমতা রক্ষা করে, পোহনীয়া প্রাণীবরে আমাক সহায় করে, কাউরি চিলনিয়ে পরিবেশ পরিষ্কার করে। ছাত্রছাত্রী সকল, পুনের লগ পোয়ার প্রতিশ্রুতি আজিলে সামরিছো, ধন্যবাদ। ঘরতে থাকা, কুশলে থাকা।